हेलो एवरीवन कृष्णाक्षीस किचन लई आपोनालोक सकलोके स्वागतम जनाइछो। मय आजि आपोनालोकर बाबे अति सहजते घरते बनाय खाबो परा बिरियानी रेसिपी एटा लई आहिछो। आशा करो आपोनालोके भिडिओटो साय भाल पाबो, आरो जदि भिडिओटो साय भाल पाय तेने होले लाइक कमेन्ट शेयर आरो सबस्क्राइब करिबोलै नेपाहरिबो। এই ভিডিওটোত মই অতি সহজতে বিরিয়ানি বনাই দেখাইছো, গতিকে আহক রেসিপিটো আৰম্ভ কৰো। ইয়াৰ বাবে প্ৰথমে মই এটা সসপেনত অলপ পানী গৰম কৰিছো। এই পানীখিনিত এখিলা তেজপাত, এটুকুৰা ডালচেনি, লং ইলাচি আৰু অলপমান জিৰা এড কৰি দিছো। লগতে মই সোৱাদ অনুসৰি অলপ নিমখ দিছো। এই পানীখিনি এতিয়া মই ভালদৰে উতলাই ল'ম। এইয়া দেখিছে পানীখিনি ভালকৈ উতলিছে, গতিকে এতিয়া মই ইয়াত চাউলখিনি অলপ অলপকৈ এড কৰি দিছোঁ। ইয়াত মই বাসমতি ৰাইচ ব্যৱহাৰ কৰিছোঁ। চাউলখিনি মই ধুই আধা ঘণ্টামানৰ কাৰণে তিয়াই থৈছিলোঁ। এনে কৰিলে চাউলখিনি খুব সহজে সিজি উঠে। এতিয়া এইখিনি মিডিয়াম ফ্লেমত সিজাই ল'ম। মই পানীখিনিত ব্যৱহাৰ কৰা লং ইলাচি ডালচেনি তেজপাতখিনি এখন চাকনিৰ সহায়েৰে আঁতৰাই ল'লোঁ। এয়া আপোনালোকে দেখিছে চাউলখিনি প্ৰায় সিজি গৈছে। চাউলখিনি বহুত বেছিকৈ সিজাই নেপেলাব, মাত্ৰ 90% সিজিলেই হ'ব। এতিয়া এইখিনি মই এখন চাকনিৰে চেকি বেলেগকৈ ৰাখি থ'ম। এয়া মই অলপ অলপকৈ গোটেইখিনি চাউল কাঢ়ি ল'লোঁ। চাউলখিনি কাঢ়োঁতে খুব সাৱধান হ'ব যাতে ইয়াত মাৰ থাকি নাযায়। মাৰ থাকিলে বিৰিয়ানীখিনি খাবলৈ ইমান সোৱাদ নালাগিব। এতিয়া মই চিকেনখিনি ৰেডি কৰি ল'ম। ইয়াৰ বাবে মই কেৰাহী এখনত অলপমান তেল গৰম কৰি লৈছোঁ। এতিয়া এই তেলখিনিত মই 4টা অকণমান ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈ এড কৰি দিছোঁ। এই পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ভালদৰে ভাজি ল'ম। এয়া দেখিছে পিঁয়াজখিনি ধুনীয়া ৰং আহিলে, গতিকে এতিয়া মই ইয়াৰ পৰা অলপমান পিঁয়াজ বেলেগকৈ কাঢ়ি থ'ম। এই কাঢ়ি থোৱা পিঁয়াজখিনি আমি পিছত ব্যৱহাৰ কৰিম। এতিয়া ইয়াত মই আদা নহৰু আৰু কেঁচা জলকীয়াৰ মিহিকৈ কৰি লোৱা পেষ্ট এড কৰি দিছোঁ। আদা নহৰুৰ কেঁচা ভাৱটো যোৱালৈকে এইখিনি মই ভালদৰে ভাজি ল'ম। এতিয়া মই ইয়াত চিকেনৰ পিচখিনি এড কৰি দিম। মই চিকেনৰ পিচ অলপ ডাঙৰকৈ লৈছোঁ। এইখিনি অলপ হাই ফ্লেমত 2-3 মিনিটমান সময় ভালকৈ ভাজি ল'ব। এতিয়া মই ইয়াত এড কৰিম সোৱাদ অনুসৰি অলপ নিমখ, অলপ হালধি আৰু অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ। এইখিনি এতিয়া মই ভালকৈ অলপ লৰাই ল'ম। এয়া দেখিছে মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈছে, গতিকে এতিয়া ইয়াত মই অলপমান ধনিয়া গুড়ি আৰু 2-3 চামুচমান বিৰিয়ানী মছলা এড কৰি দিম। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ বিৰিয়ানী মছলা ব্যৱহাৰ কৰিব পাৰে। এতিয়া ইয়াত মই অকণমান পানী দি গোটেইখিনি মছলা ভালদৰে মিলাই ল'ম। এইখিনি এতিয়া 2 মিনিটমান অলপমান মিডিয়াম ফ্লেমত ভালকৈ ভাজি ল'ব। এইখিনিতে মই এতিয়া 2টা মিডিয়াম চাইজৰ বিলাহী এড কৰি দিছোঁ। এইখিনি এতিয়া মই 5 মিনিটমান সময়ৰ বাবে ঢাকি অলপ সিজিবলৈ দিম। এতিয়া মই ইয়াত দৈ ব্যৱহাৰ কৰিম, গতিকে মই দৈ ব্যৱহাৰ কৰাৰ 1-2 মিনিটমান সময়ৰ আগতেই গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ, নহ'লে দৈখিনি ফাটি যাব পাৰে।
এতিয়া এই দইখিনি মই ভালকৈ মিলাই লম। দইখিনি ভালকৈ মিলাই হোৱাৰ পাছতহে গেছৰ ফ্লেমটো অন কৰিব। এয়া দেখিছে মই দইখিনি ভালদৰে মিলাৰ পিছত গেছৰ ফ্লেমটো অন কৰি দিলোঁ। এতিয়া মই ইয়াত অলপ মিহিকৈ কাটি লোৱা ধনিয়া পাত ব্যৱহাৰ কৰিছোঁ, লগতে মই দুচামুচমান পদুনা পাত মিহিকৈ পেষ্ট কৰি ব্যৱহাৰ কৰিছোঁ। এইখিনি মাংসখিনি হোৱাৰ শেষৰ ফালেহে ব্যৱহাৰ কৰিব, নহ'লে ইয়াৰ গোন্ধটো নাইকিয়া হৈ যাব পাৰে। এতিয়া মই এই মাংসখিনি ঢাকোন লগাই 10-15 মিনিটমান সময়ৰ বাবে ঢাকি সিজিবলৈ দিম। এয়া দেখিছে মাংসখিনি হৈ গ'ল আৰু মাংসখিনি ধুনীয়াকৈ সিজিও গৈছে, গতিকে এতিয়া এইখিনি মই নমাই থ'ম। এতিয়া আমাক এনেধৰণৰ এটা বহল পাত্ৰ লাগিব। মই এনেকুৱা এটা ভাত বনোৱা চচপেনেই লৈছোঁ। এতিয়া মই ইয়াত চাউলখিনিৰ আধা ভাগ তলত ভালকৈ বহলাই মেলি দিম। চাউলখিনিৰ ওপৰটো মই এনেকৈ সমান কৰি দিছোঁ। এতিয়া ইয়াত মই বনাই থোৱা মাংসখিনি এড কৰি দিম। মাংসখিনিও এইদৰে সমানকৈ গোটেই পেনটোত দি দিব। এয়া দেখিছে মাংসখিনিও মই ধুনীয়াকৈ দি দিলোঁ। এতিয়া ইয়াৰ ওপৰত বাকী থকা চাউলখিনিও মই দি দিম। চাউলখিনিৰ ওপৰটো এইদৰে ধুনীয়াকৈ সমান কৰি ল'ব। ইয়াৰ পিছত মই ব্যৱহাৰ কৰিছোঁ অলপমান কেশৰ। কেশৰৰ সলনি আপোনালোকে ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ইয়াত ভাজি থোৱা পিঁয়াজখিনি এড কৰি দিছোঁ। এতিয়া মই ইয়াত দিছোঁ ভাজি লোৱা কেইটামান কাজু কিচমিচ। কাজু কিচমিচৰ ব্যৱহাৰটো অপচনেল হয়। লগতে দিছোঁ মিহিকৈ কাটি লোৱা অলপ ধনিয়া পাত আৰু অলপ পদুনা পাত। এতিয়া এইখিনি গেছৰ লো ফ্লেমত পেনৰ ঢাকোনখন লগাই 5 মিনিটমানৰ বাবে ৰাখি দিব। এয়া দেখিছে মোৰ বিৰিয়ানীখিনি ৰেডি হৈ গ'ল। দেখিছে বিৰিয়ানীখিনি কিমান ধুনীয়া হৈছে আৰু চাউলখিনিও ধুনীয়াকৈ এটা এটা হৈ আছে। আপোনালোকে ৰেচিপিটো চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। আৰু এইদৰে যদি বিৰিয়ানী এতিয়ালৈকে বনাই খোৱা নাই তেতিয়াহ'লে নিশ্চয় এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।